আমাৰ ছাত্ৰ ছাত্ৰীসকল, এতিয়া তোমালোকে 9 নম্বৰ লেচনৰ 9 নম্বৰ কুৱেশ্যনটো চোৱাচোন। কি কৈছে ইয়াত? 9 নম্বৰ কুৱেশ্যনটো হৈছে, উক্তুব চিয়াগাল আমৰি ফিল খৰিতাতিল আতিয়া বি জালাছা ৱা দাখালা। তলৰ তালিকাত জালাছা আৰু দাখালা ক্ৰিয়াৰ দ্বাৰা আমৰৰ চিকাবৰ লিখা। তলত যিটো বক্স আছে, এই বক্সত তোমালোকে কি কৰিব লাগে? আমৰৰ চিগাবোৰ লিখিব লাগে, জালাছা আৰু দাখালা ক্ৰিয়াৰ দ্বাৰা। এতিয়া কেনেকৈ লিখিব লাগে মই দেখাই আছোঁ। দাখালা দি কেনেকৈ লিখিব লাগে আগত দেখাচোন তোমালোকে। দাখালা এইটো আমৰ হাজিৰৰ যদি লিখিবলৈ যাওঁ, তেন্তে লিখিব লাগিব উদুখুলা। এর পিছত হব উদুখুলু। ইয়ার পিছত উদুখুলা। ইয়ার পিছত উদুখুলনা। এটা আমরা হাজিরর সেগা। ইয়ার পিছত যদি তোমালোকে জালাসা দি লিখিব বিচারা, তেন দেখো জালাসা ইজিলিস না। এনেকৈ হাজিরৰ চেগা লিখিব লাগিব। যদি গাইবৰ চেগা লিখিব লাগে, তেন্তে গাইবৰ চেগা কেনেকৈ লিখিবা? গাইবৰ চেগা লিখিব লাগিব এনেকৈ। তোমালোকে চোৱা, লিয়াদ খুল। ইয়ার পিছত জালাসাদি লিয়া জেলিস, লিয়া জেলিস। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, নিশ্চয় আমৰৰ চেগা জালাছা আৰু দাখালা ক্ৰিয়াদ্বয়ৰ দ্বাৰা কেনেকৈ লিখিব লাগে এই ভিডিঅ'ৰ জৰিয়তে তোমালোকে বুজিবলৈ সক্ষম হৈছে। অৰ্থখিনি তোমালোকক মই বেলেগ ভিডিঅ'ৰ জৰিয়তে তোমালোকক কৈ দিম,
গতিকে তোমালোকে এই সেগাখিনি আগত আয়ত্ত করার চেষ্টা করা।